নমস্কাৰ প্ৰথমে সকলো জনলৈ ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালো মোৰ ভিডিঅটো দিয়া অলপমান পলম হ'ল মানে মোৰ গা ভাল নহয় সেয়েহে ভিডিঅ' দিব পৰা নাছিলোঁ আজিৰ ভিডিঅ'টো ঘৰৰ পৰা আৰম্ভ কৰিছোঁ যিহেতু মই বিহু বুলি ঘৰলৈ আহিছিলোঁ মাক যিমানখিনি পাৰোঁ সহায় কৰি দি কামত সন্ধিয়া দেউতা আৰু মই আহিলোঁ আমাৰ কাষৰ পথাৰখনলৈ বুলি আৰু ইয়াতে ওচৰৰ দাদাসকলে ভেলাঘৰ সাজিছিলে সেয়েহে দেউতা আৰু মই চাবলৈ বুলি আহিলোঁ আৰু প্ৰত্যেক বছৰে আমাৰ গাঁৱৰ ওচৰ চুবুৰীয়া সকলোৱে একেলগে এসাঁজ খায় এই পথাৰখনতে প্ৰত্যেক বছৰে ভেলাঘৰ সাজে আৰু সকলোৱে একেলগে এসাঁজ খায় ধুনীয়াকৈ আৰু এইবাৰো দাদাসকলে আয়োজন কৰিছিলে আৰু এয়া সকলোখিনি ৰেডি হৈয়ে গৈছে অলৰেডি তাৰ পৰা আকৌ ঘৰলৈ আহিলোঁ আৰু মায়ে এয়া পিঠা বনাই আছিলে মাকো অলপমান সহায় কৰি দিলোঁ পিঠা বনোৱাত এতিয়া এয়া দাদাও আহি পালেহি ডিউটিৰ পৰা আৰু লটাৰী খেল হৈছিলে সি থাৰ্ড প্ৰাইজ পালে এটা কয়লা আৰু এক কেজি পিঁয়াজ আৰু এক কেজি আলু পালে এতিয়া আমি যাবলৈ ওলালোঁ খুৰাহঁতৰ ঘৰলৈ বুলি দাদা আৰু মই আমাৰ কণখুৰাহঁতৰ ঘৰ আৰু এয়া আহি আহি পালোঁহি খুৰীয়ে এয়া চাহ দিলে আমি একেলগে বহি চাহ খালোঁ এতিয়া আহিলোঁ আমি পেহীহঁতৰ ঘৰলৈ বুলি খুৰাৰ ছোৱালীকেইজনী মই দাদা আমি গোটেইকেইটা আহিলোঁ পেহীহঁতৰ ঘৰলৈ মানে ওচৰতে হয় আমাৰ আৰু ইয়াত ধুনীয়াকৈ আমি জুই ফুৰাই অলপমান লেকচাৰ মাৰিলোঁ মই চিনি পাম নহয় তই দেখাচোন এয়া আমাৰ ফচু তই দেখা মই জলদি কৰ এয়া প্ৰথমযোৰ আমি পেহীহঁতৰ ঘৰতে কৰিছোঁ এয়া আলু চুৰ কৰি আছোঁ ভণ্টি মানে মোৰ খুৰা ছোৱালীকেইজনী আৰু মই আৰু আমাৰ দাদাই ভিতৰত কথা পাতি আছে পেহীহঁতৰ লগত গাইজ এয়া আমি চুৰ কৰিবলৈ আহি আছোঁ ঘৰ পথাৰে পথাৰে ওচৰতে দুটা মৈ সালনি আমাৰ জীয় যাওঁ যাওঁ মৈ সালনি জীয় যাওঁ যাওঁ অৱস্থা হ'লেও আমি যিহেতু সাহসী মহিলা এতিয়া আমি তিনিওজনীয়ে পথাৰে পথাৰে চুৰ কৰিবলৈ বুলি গৈ আছোঁ দেখোন কেনেকৈ পাহ বৈ বৈ মোৰ কটা তহঁতি এনেকে কৈছ নি লাই মাত্ৰ চাৰিটা দেই পিছত নকব কিন্তু তাকেহে আমি গৈছো দেই বোলক টঙি ঘৰ নেকি এইটো কমতি চুৰ নহয় দেই খাতাৰনাক চুৰ এইকেইটা বুকাই চুকাই খাই দিছে
এনেদৰে আমি অলমান ফুৰ্তি কৰিলোঁ অলমান উৎপাত কৰিলোঁ আৰু মাঘ বিহুৰ উৰুকাদিনাখনি চুৰ কৰাটো যিহেতু এটা নিয়মেই সেয়েহে আমিও এই নিয়ম পালন কৰিছোঁ আমি কাৰো অনিষ্ট কৰা নাই কিছুমানে চুৰ কৰাৰ নামত বহুত বেছি অনিষ্ট কৰে সেইটো কৰিব নাপায় যিহেতু গাইছ এতিয়া আমি আহি আকৌ বেলেগে ঘৰলৈ আহিছোঁ মানে আমাৰ ঘৰতে এইটো আমাৰ ঘৰ কিন্তু আমাৰ ঘৰ আমি চুৰ নকৰোঁ বেলেগ ফালে গৈ আছোঁ আমি দেখাই দিছোঁ আপোনালোকক খেতি দেই আমাৰ খেতি দেই মানুহকেইটা চাই চাই খেতিকেইটা আৰু এতিয়া পুখুৰী পানী নাইকিয়া দেই দেখাই ঘৰ আহি পালোহি আৰু মায়ে এতিয়াও পিঠা বনাই আছে তাৰপৰা মই গ'লোঁ কাষৰ ভেলাঘৰলৈ বুলি আৰু আমি ওচৰ চুবুৰীয়া সকলোৱে একেলগে এসাঁজ ধুনীয়াকৈ খালোঁ খাই এয়া আমি সকলোৱে জুই ফুৱালোঁ ধুনীয়াকৈ তাৰপৰা আকৌ মই ঘৰলৈ আহিলোঁ আহি পাই দেখোঁ যে মায়ে এতিয়াও বনাই আছে এতিয়া বনাইছে নাৰিকলৰ লাডু মায়ে ভাত বনাবলৈ তাৰ সময়ে পোৱা নাই মায়ে যিহেতু পিঠা পনা বনাই ভাত পানী বনাবলৈ টাইমেই পোৱা নাই সেয়েহে দেউতা আৰু ময়ে ভাতটো বনাই দিলোঁ আৰু আমি চাৰিওজনে একেলগে বহি ঘৰতো কেইটামানকৈ খালোঁ এতিয়া হৈছে পিছদিনাখনি ৰাতিপুৱা আৰু ৰাতিপুৱা মই মেজি ফুৰাবলৈ টাইমেই নহ'লে মানে সাৰেই নেপালোঁ ৰাতি যিহেতু বহুত দেৰিকৈ শুইছোঁ ৰাতিপুৱা উঠিয়ে গা চা ধুই সকলোৰে কাৰণে জলপানখিনি ৰেডি কৰি ল'লোঁ আৰু দিনত কাষৰ খেলপথাৰত কিবাকিবি খেলো হৈছিলে মই ভিডিঅ' কৰিবলৈ নহ'লে এতিয়া সন্ধিয়া হ'ল আৰু যোনটো কয়লা আমাৰ দাদাই পাইছিলে লটাৰী খেলত সেইটো আজি আমি একেলগে খাম সেয়া আমাৰ মোৰ খুৰা মানে কণখুৰাই ধুনীয়াকৈ বনালে আৰু খুৰাহঁতৰ ঘৰ আমাৰ ঘৰ পেহীৰ ল'ৰা মানে মোৰ দাদা আমি গোটেইকেইজনে একেলগে বহি এসাঁজ ধুনীয়াকৈ খালোঁ আমাৰ ভোগালী বিহুটো এনেদৰেই পাৰ কৰিলোঁ আপোনালোকৰ কেনেদৰে গ'ল কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ ডু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব বাই বাই গাইজ